হেল্ল' গাইজ, কি খবৰ? আশা কৰিছোঁ ভালেই আছে। মই আজি আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আজি মই গৈ আছোঁ ওচৰতে থকা পাৰ্ক এখনলৈ, টি জৰ্ট বুলি কোৱা হয়। তাতে আজি আমি এক্সপ্ল'ৰ কৰিব যাম। মই ৰেডি হৈ ল'লোঁ, লৈ কিনে এতিয়া আমি ওলাম আৰু। মোৰ ফ্ৰেণ্ড এজনীও আহিছে, তাইও যাব লগত। আমি এতিয়া ঘৰৰ পৰা ওলাই আছোঁ। এয়া ৰিজৰ্টখনৰ ফ্ৰণ্টত এখন ধুনীয়া বিল আছে, দেখিবলৈ বহুত ধুনীয়া, আপোনালোকে চাইছে। আমি সোমাই গ'লোঁ। পাৰ পাৰ্চন 50K লৈছে। এয়া আমি ভিতৰত সোমাই আছোঁ। এইটো একচুৱেলি সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ কাৰণে বহুত ভাল। খেলনা বস্তু বহুত আছে ইয়াতে, তেওঁলোক আহি কিনে বহুত ভাল পাব ইয়াতে। জেগাটো দেখিব বহুত ধুনীয়া হয়, ল'ৰা ছোৱালীবোৰ বহুত এনজয় কৰি আছে। বহুতো খেলনা বস্তু আছে। এইফালে চাব, সৰু সৰু ল'ৰা ছোৱালীবিলাকে কেনেকৈ জঁপিয়াই আছে। এইফালে এটা হাৰ্ট শ্বেপৰ মডেলো আছে, তাতে মানুহে গৈ ফটো উঠে। এইফালে চাব, এইটো এটা সৰু ধুনীয়াকৈ বনোৱা ঘৰ। এইটো দেখিবলৈ ইমান ধুনীয়া হয়, আমি তাৰ ফ্ৰণ্টতো ফটো উঠিলোঁ। এয়া চাওক, কাম চলি আছে আৰু ধুনীয়াকৈ বনাব চাগে। এতিয়া আমি ইয়াতে আহি গ'লোঁ ফটো উঠিবৰ কাৰণে। ইয়াতে অলপমান ফটো উঠিলোঁ, তাৰপিছত আমি আহি গ'লোঁ ইয়াতে সৰু সৰু ল'ৰা ছোৱালীবোৰৰ লগত খেলিবলৈ। তাইটো পূৰা লাগি গৈছে আৰু, ঝুলনা ঝুলিব তাই। ময়ো অকণমান ঝুলনা ঝুলিলোঁ। এইফালে ধুনীয়া ফুলগছ আছে, তাৰ ফ্ৰণ্টত সকলোৱে গৈ কিনে পজ দি দি ফটো উঠি আছে, ভিডিঅ' কৰি আছে। আমিও অলপ কৰিলোঁ। এইফালে আছে এখন ৰেষ্টুৰেণ্ট, ইয়াতে খোৱা বস্তু পায়। আমি বাৰু সোমোৱা নাই, এতিয়া আমি গৈ আছোঁ এয়া এইবোৰৰ খেলিবৰ কাৰণে। ফাইনেলি তাই এইটোত উঠিয়েই গ'ল খেলিবলৈ। সৰু ছোৱালীৰ নিচিনা তাইও পূৰা আৰু এনজয় কৰিলে। এতিয়া এইফালে আহিম, ইয়াতে এটা হাতী হেৰি কৰা আছে, সেইটো চাব। এফালেদি উঠি কিনে সন্মুখেদি এইফালেদি মানে বহি কিনে চৰি আহে, মই সেইখিনি নকৰিলোঁ। তাৰপিছত আমি ওলাই আহিলোঁ, চোৱা শেষ হ'ল, গেটত আহিলোঁ। ভালেই লাগিল এক্সপ্ল'ৰ কৰি কিনে, আপোনালোকেও আহিব পাৰে। ওলাই আহিলোঁ আমি, এতিয়া আমি কিবা খাই ল'ম। তো আমি বাৰ্গাৰ আৰু লাচ্চি খালোঁ। থেংক ইউ ফৰ ৱাচিং, আজিৰ কাৰণে এইখিনিয়ে। চাই থাকিব, ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বাই বাই।